আজি মাজুলীৰ পৰা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক বিশাল চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে গৰমুৰ মিনি ষ্টেডিয়ামৰ পৰা মহৰী চুকলৈকে প্ৰায় 13 কিলোমিটাৰ পথত চাইকেল চলাব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব প্ৰায় 5000 চাইকেল আৰোহীয়ে যোৰহাট লোকসভা সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মাজুলীত মুখ্যমন্ত্ৰীয়ে চাইকেল ৰেলীৰ অন্তত মহৰী চুকত এক বিশাল নিৰ্বাচনী সভাতো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে দেওবাৰে মাজুলীত উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে কমলাবাৰী ফেৰীঘাটৰ সমীপৰ পৰ্যটন ভৱনত নৈশ যাপন কৰে এতিয়া মুখ্যমন্ত্ৰীক আদৰিবলৈ প্ৰস্তুতি বা প্ৰায় সম্পূৰ্ণ হৈছে বিশাল চাইকেল ৰেলীৰে নিৰ্বাচনী প্ৰচাৰ অভিযানেৰে চমক সৃষ্টি কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 1 এপ্ৰিলৰ পৰা 15 এপ্ৰিললৈ প্ৰায় 39খনকৈ জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰী শৰ্মাই আৰু মাজুলীৰ পৰাই এই যাত্ৰাৰ আজি আৰম্ভণি কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে মাজুলীৰ প্ৰাৰ্থী যোৰহাটৰ প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ মাজুলীত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখযোগ্য যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত যোৰহাট সংসদীয় সমষ্টিত অন্তৰ্ভুক্ত হৈছে মাজুলী বিধানসভা সমষ্টি গড়মূৰৰ পৰা মহৰী চুকলৈ চাইকেল ৰেলী য'ত 5000+ লোকে অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীৰ এই চাইকেল ৰেলীত মুখ্যমন্ত্ৰীয়ে 16 দিনত অংশগ্ৰহণ কৰিব 39খন জনসভা 1 এপ্ৰিলত মাজুলীত আজি চাইকেল ৰেলীৰে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব ডক্টৰ শৰ্মাই 2 এপ্ৰিলত যাব মুখ্যমন্ত্ৰী ডিফুলৈ প্ৰাৰ্থীৰ সৈতে মনোনয়ন দাখিল পৰ্বত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে 2 এপ্ৰিলত আনহাতে 2 এপ্ৰিলতে সৰু পথাৰত জনসভাও সম্বোধন কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 3 এপ্ৰিলৰ সূচী অনুসৰি মুখ্যমন্ত্ৰী যাব শিলচৰলৈ উপস্থিত হ'ব কৰিমগঞ্জত শিলচৰ কৰিমগঞ্জত অংশগ্ৰহণ কৰি 2টা সমষ্টিৰ প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্বত অংশগ্ৰহণ কৰিব 4 এপ্ৰিলত নগাঁও দৰং ওদালগুৰি ঢেকীয়াজুলিত জনসভা আছে মুখ্যমন্ত্ৰীৰ 5 এপ্ৰিলত ডিগবৈ মাকুম আৰু টিংখঙত মুখ্যমন্ত্ৰীৰ জনসভা 6 এপ্ৰিলত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ লখিমপুৰ আৰু হোজাইৰ জনসভাত অমিত শ্বাহৰ অংশগ্ৰহণ অমিত শ্বাহক সংগ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 7 এপ্ৰিলত তিতাবৰ মৰিয়নি আৰু নাজিৰাত মুখ্যমন্ত্ৰীৰ জনসভা 8 এপ্ৰিলত নাহৰকটীয়া দুলিয়াজান চাবুৱাত মুখ্যমন্ত্ৰীয়ে জনসভাত অংশগ্ৰহণ কৰিব 9 এপ্ৰিলত কাকপথাৰ খোৱাং ঢকুৱাখনা আৰু বিহপুৰীয়াত জনসভা সম্বোধন কৰিব 10 এপ্ৰিলত মাহমৰা ডিমৌ আমগুৰি আৰু টিয়কত আছে মুখ্যমন্ত্ৰীৰ জনসভা 11 এপ্ৰিলত মাৰ্ঘেৰিটা দেৰগাঁও বোকাখাটত জনসভা সম্বোধন কৰিব 12 এপ্ৰিলত আছে ধেমাজিৰ চিচিবৰগাঁও নাওবৈচা ৰঙানদী গহপুৰ আৰু বিশ্বনাথ এই আটাইকেইটা স্থানত মুখ্যমন্ত্ৰীয়ে জনসভাত অংশগ্ৰহণ কৰিব 13 এপ্ৰিলত লামডিঙৰ কাকীত জনসভাত অংশ ল'ব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই 15 এপ্ৰিলত লামডিং ৰঙাপৰা আৰু বিন্নাকান্দিত মুখ্যমন্ত্ৰীয়ে সম্বোধন কৰিব জনসভা আৰু 16 এপ্ৰিলত সোণাৰী মাজুলী আৰু যোৰহাটত জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে 17 এপ্ৰিলত শিৱসাগৰত জনসভা সম্বোধন কৰি মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী ৰণসিংহা এনেদৰে বজাই যাব মাজুলীৰ পৰা আমাৰ সাংবাদিক ভাস্কৰ জ্যোতি কটকীৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছো ভাস্কৰ কিমান সময়ত মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব কিমান সময়ত আৰম্ভ হ'ব মুখ্যমন্ত্ৰীৰ চাইকেল ৰেলী আজি প্ৰথমটো প্ৰচাৰ অভিযান প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ নিশ্চিতভাৱে জয়ন্ত যোৱাকালি মাজুলীত উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে আজি লোকসভা নিৰ্বাচনৰ প্ৰচাৰ আৰম্ভ কৰিব আৰু প্ৰথম পৰ্যায়ে লোকসভা নিৰ্বাচনৰ প্ৰচাৰ মাজুলীৰ পৰা আৰম্ভ কৰিব আৰু যোৱাকালি নিশা এই পৰ্যটন নিবাসত কটাই মুখ্যমন্ত্ৰীগৰাকীয়ে ইয়াৰ পৰা কিছু সময়ৰ পাছতে গড়মূৰ মিনি ষ্টেডিয়ামলৈ যাব আৰু মুখ্যমন্ত্ৰীগৰাকীক লগ কৰিবৰ বাবে বিভিন্ন স্থানৰ ব্যক্তি ইয়াত উপস্থিত হৈছেহি বিভিন্ন ওচৰ পাজৰ গাঁৱৰ ৰাইজে তেখেতক আদৰিবৰ কাৰণে ইয়াত উপস্থিত হৈছেহি আৰু মই পৰিৱেশ দেখুৱাইছো
সমান্তৰালভাৱে মাজুলী আচলতে সমগ্ৰ লোকসভা আগন্তুক লোকসভা নিৰ্বাচনৰ মাজুলী এক কেন্দ্ৰবিন্দু স্বৰূপ হৈ পৰিছে। সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে মাজুলীত, কাৰণ মাজুলীৰ যি মাজুলীৰ পৰাই মুখ্যমন্ত্ৰী যিহেতু এই প্ৰচাৰৰ আৰম্ভণি কৰিব আৰু লোকসভা নিৰ্বাচনৰ তপন গগৈ যোৰহাট 14 নং যোৰহাট লোকসভা সমষ্টিৰ তপন গগৈ হৈ তেখেতে এই প্ৰচাৰ চলাব মাজুলীত। আৰু বিভিন্নজন ব্যক্তি আছে, মুখ্যমন্ত্ৰীগৰাকী মাজুলীলৈ আহিলে আৰু তেখেতে আজি প্ৰচাৰ অভিযান আৰম্ভ কৰিব, কি ক'ব? আমি তেখেতক মুখ্যমন্ত্ৰী ডাঙৰীয়াক মাজুলীলৈ স্বাগতম জনাইছোঁ আৰু তেখেতে সত্ৰ নগৰী মাজুলীৰ পৰাই আজি আধ্যাত্মিকভাৱে ইয়াত প্ৰচাৰ কাৰ্য আৰম্ভ কৰিছে। আমি মাজুলীবাসী হিচাপে আমি গৌৰৱবোধ কৰিছোঁ আৰু আমি আশা কৰিছোঁ তেখেতে যি উদ্দেশ্যে আজি মাজুলীত উপস্থিত হৈ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰচাৰ কাৰ্যত তেখেতে বৰ্তি হৈছে, গতিকে তেখেতৰ আশা ভগৱানে পূৰণ কৰিব আৰু আমিও আশা কৰিছোঁ যে মাজুলীত মানে ভাৰতীয় জনতা পাৰ্টীয়ে বিপুল সংখ্যক ভোটত জয়লাভ কৰিব, সেইটো আমি মনে প্ৰাণে আমি আশা কৰিছোঁ। আৰু এইটো ইতিমধ্যে দেখা গৈছে তাৰ ছবি যে মাজুলীত যি উন্নয়নৰ ধাৰা ডক্টৰ আমাৰ মাননীয় প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ দিনৰ পৰা আজি তাৰিখলৈকে অব্যাহত আছে আৰু মাজুলীত মানে জনপ্ৰিয় বিধায়ক ভৱনগাম ডাঙৰীয়াৰ কাৰ্যদক্ষতা আৰু জনপ্ৰিয় অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াৰ সবল নেতৃত্বত যি মাজুলীৰ উন্নয়ন হৈছে সেই উন্নয়ন আমি আগত মোৰ এতিয়া প্ৰায় 17 বছৰ বয়স হৈছে এই উন্নয়নৰ বাৰ্তালৈ বিজেপিয়ে ৰাইজৰ ওচৰলৈ যাব আৰু বৰ্তমান সময়ত মুখ্যমন্ত্ৰীগৰাকী কিছু সময়ৰ পাছতে এই স্থানৰ পৰা ওলাই গড়মূৰ মিনি ষ্টেডিয়ামলৈ যাব আৰু তাৰ পৰাই প্ৰায় 11 মান বজাত তেখেতে চাইকেল ৰেলী কৰিব আৰু 5,000তকৈ অধিক সমৰ্থকক লৈ তেখেতে দলীয় কাৰ্যকৰ্তাক লৈ তেখেতে প্ৰায় 15 কিলোমিটাৰ যোৰা এক চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব, যি চাইকেল ৰেলী মহৰি চুকৰ খেলপথাৰত অন্ত পৰিব আৰু তাতে তেখেতে এখন সভা সম্বোধন কৰিব। আৰু বৰ্তমান সময়ত দেখুৱাইছো যে বিভিন্ন ব্যক্তি উৎসাহ কেনেকুৱা দেখিবলৈ পোৱা হৈছে, ভাস্কৰ উৎসাহ কেনেকুৱা দেখিবলৈ পোৱা হৈছে, সমান্তৰালকৈ বতৰৰ কথাও জানিম, বতৰ বৰ্তমান কেনেকুৱা মাজুলীত আৰু লগতে ৰাইজৰ উৎসাহ কেনেকুৱা মুখ্যমন্ত্ৰীৰ আগমনক লৈ? হয়, নিশ্চিতভাৱে আপুনি দেখিবলৈ পাইছে জয়ন্ত, আচলতে বহু লোক ইয়াত বহু লোকৰ সমাগম ঘটিছে, মুখ্যমন্ত্ৰীগৰাকীক লগ কৰিবৰ কাৰণে আহিছে, তেখেতক আদৰণি জনাবৰ কাৰণে আহিছে আৰু বতৰ যথেষ্ট ভাল, গতিকে বিভিন্নজন ব্যক্তি আছে। কি আশা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰচাৰ আজি ইয়াৰ পৰা আৰম্ভ কৰিব, কেনে পৰিৱেশ হ'ব, কি কেনেধৰণে সাজু হৈছে? আমাৰ আজি কাৰ্যসূচী আছে চাইকেল ৰেলী, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্বাচনী প্ৰচাৰ মাজুলীৰ পৰা প্ৰথম আৰম্ভ কৰিব আৰু এই নিৰ্বাচনী প্ৰচাৰত প্ৰায় আমাৰ 7,000 চাইকেল ৰাইডাৰ্ছ ইতিমধ্যে আহি গড়মূৰ মিনি ষ্টেডিয়ামত উপস্থিত হৈছেহি আৰু খুব কম সময়ৰ ভিতৰতে আমি আজিৰ কাৰ্যসূচী আৰম্ভ কৰা হ'ব। মুখ্যমন্ত্ৰীগৰাকী কেইটা বজাত ইয়াৰ পৰা ওলাব? মুখ্যমন্ত্ৰী ডাঙৰীয়া ইয়াৰ পৰা সম্ভৱ 11টামান বজাত ইয়াৰ পৰা ওলাব। নিশ্চিতভাৱে জয়ন্ত, আচলতে দেখুৱাইছোঁ ইয়াত মুখ্যমন্ত্ৰীগৰাকীক আদৰিবৰ কাৰণে আলিমূৰ বামুণগাঁৱৰ ৰাইজ ইয়াত সমবেত হৈছে, বিভিন্ন স্থানৰ লোক আহিছে আৰু আদৰিবৰ কাৰণে সাজু হৈছে। বাইদেউ, মুখ্যমন্ত্ৰীগৰাকীক আদৰিবলৈ সাজু হৈছে? হয়, আমি আদৰিবলৈ সাজু হৈ আছোঁ, তেখেতলৈ আহিলে আমি আদৰণি জনাম। ৰাতিপুৱাৰ পৰাই ৰৈ আছে, আচলতে 7টা বজাৰ পৰাই ৰৈ আছোঁ তেখেতক আদৰিবৰ কাৰণে। নিশ্চিতভাৱে এয়া দেখিবলৈ পাইছে জয়ন্ত যে কেনেধৰণৰ আচলতে উৎসাহ দেখিবলৈ পোৱা গৈছে ৰাইজৰ মাজত তেখেতক আদৰিবৰ কাৰণে। পুৱাৰ পৰা এই স্থানত এইসকল লোকে অপেক্ষা কৰি আছে আৰু কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী যিহেতু ওলাই আহিব আৰু তেখেতক আদৰণি জনাবৰ কাৰণে আৰু বিভিন্ন স্থানৰ লোক আচলতে নিজৰ নিজৰ সমস্যালৈ তেখেতক লগ কৰিবৰ কাৰণে এই স্থানত উপস্থিত হৈছে আৰু এই স্থানত উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে। এক কথাত ক'বলৈ গ'লে গণতন্ত্ৰৰ এই মহোৎসৱ, গণতন্ত্ৰ মহোৎসৱৰ এনেদৰে এতিয়া গৰম বতাহ বলিছে মাজুলীত আজি প্ৰচাৰ অভিযান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। ধন্যবাদ ভাস্কৰ, আমি পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম। আৰু যোৰহাটৰ প্ৰাৰ্থী তপন গগৈৰ হৈ প্ৰচাৰ অভিযানত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই। বাৰে বাৰে কৈ আহিছে যে তপন গগৈ জয়ী হ'ব, যোৰহাটৰ ৰাইজক 3,00,000 ভোটত তপন গগৈক জয়ী কৰোঁ আৰু আহ্বান জনাইছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। প্ৰতিপক্ষ কংগ্ৰেছৰ শক্তিশালী প্ৰাৰ্থী গৌৰৱ গগৈ, গৌৰৱ গগৈক এক কথাত সহজভাৱে লোৱা নাই আৰু যাৰ পৰিপ্ৰেক্ষিতত এনেদৰে যোৰহাটত জোৰদাৰ গতিত চলিছে প্ৰচাৰ অভিযান আৰু তাৰে অংশস্বৰূপে আজি মাজুলীত মুখ্যমন্ত্ৰীৰ প্ৰচাৰ অভিযান আৰু এই অভিযানেৰে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ আৰম্ভণি কৰিব।
2026ৰ বহাগ বিহুৰ পূৰ্বে মুকলি হ'ব মাজুলীৰ দলং ঠিক দুবছৰ পাছত লখিমপুৰৰ সৈতে দলঙেৰে সংযোগ হ'ব মাজুলী একে সময়তে সম্পূৰ্ণ হ'ব মাজুলী যোৰহাট দলঙো দেওবাৰে নিৰ্বাচনী প্ৰচাৰৰ মাজতে মাজুলী দুয়োখন দলঙৰ কামৰ পৰ্যবেক্ষণ কৰি এই মন্তব্য কৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই দুখন দলং সম্পূৰ্ণ হ'লেও মাজুলীত ফেৰি সেৱা চলি থাকিব বুলি জনায় মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই ফেৰি সেৱা চলি থকাৰ বাবেই অফলামুখ আৰু নিমাতীঘাটত নিৰ্মাণ কৰা হৈছে জেটি নিৰ্বাচনী প্ৰচাৰ চলাবলৈ মাজুলীত হেলিকপ্টাৰেৰে উপস্থিত হোৱাৰ পিছতে দেওবাৰে দুয়োখন দলং নিৰ্মাণৰ কাম কাজ পৰিদৰ্শন কৰি কামৰ অগ্ৰগতিৰ বুজ ল'লে মুখ্যমন্ত্ৰীয়ে দলংখনত আমাৰ খুব তীব্ৰগতিত কাম চলিছে আৰু আমি সকলো আশাবাদী যে 26 চনৰ এপ্ৰিল অৰ্থাৎ বহাগ বিহুৰ দিনাখন আমি এই ব্ৰিজখন মাজুলীবাসী ৰাইজৰ কাৰণে মুকলি কৰি দিব পাৰিম এনেকুৱা এটা ধাৰণা আমি লৈ ৰাখিছোঁ অৱশ্যে পানীৰ ওপৰত নিৰ্ভৰ কৰে কাৰণ 42টা পষ্ট পানী ব্ৰহ্মপুত্ৰৰ মাজত হ'ব টোটেল দলংখনৰ এক্সট্ৰা ড'জ পৰ্চন বুলি কয় তাৰে 42টা পুৰা নদীৰ মাজত হ'ব ৱেল হৈ গ'ল পায়াৰৰ কাম এতিয়া আৰম্ভ হৈছে পায়াৰৰ পিছত লঞ্চিং হ'ব তাৰমানে পাইল আমাৰ তাতে লঞ্চিং হ'ব এটা এটাকৈ লঞ্চিং প্ৰি ফেব্ৰিকেটেড লঞ্চিং হ'ব আৰু কামটো শেষৰ ফালে গতি কৰিব ৱেলৰ কাম সম্পূৰ্ণ কমপ্লিট হ'ল পায়াৰৰ কামো প্ৰায় আধা কমপ্লিট হৈছে নাও চলাবৰ কাৰণে আমি দুটা পষ্ট কৰা নাই ব্ৰহ্মপুত্ৰৰ মাজত নহ'লে নাৱৰ চলাচল বন্ধ হৈ যাব তাক বাদ দি এতিয়া খুব ভাল স্পীডত আছে ছেকেণ্ড মাইলষ্টোনলৈকে আমি এচিভ কৰিছোঁ থাৰ্ড ফ'ৰ্থ মাইলষ্টোনৰ কাম আৰম্ভ হৈছে গতিকে মই অত্যন্ত আশাবাদী যে আমি 2026ৰ এপ্ৰিল মাহত এই কাম সমাপন কৰিব পাৰিম যদি আৰু ভগৱানে দীঘলীয়া বানপানী কৰি দিয়ে তেতিয়াতো কাৰো হাতত নাথাকে কিন্তু যিটো সাধাৰণ বানপানী আমি অসমত বুজোঁ 3-4 মাহৰ বানপানী সেইটো থাকি গ'লে আমি ইয়াক কমপ্লিট কৰিম মাজুলীৰ পৰা আমাৰ আন এগৰাকী সতীৰ্থ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ গড়মূৰ মিনি ষ্টেডিয়ামৰ পৰা মহৰী চুকলৈ বিশাল চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে অসীম কেনেকুৱা প্ৰস্তুতি চলিছে এইখিনি মুহূৰ্তত 5 সহস্ৰাধিক লোকৰ সৈতে চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই নিশ্চয়কৈ জয়ন্ত যিহেতু লোকসভা নিৰ্বাচনৰ বতৰ আৰু লোকসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি ৰাজ্যৰ প্ৰতিটো প্ৰান্ততে এতিয়া যে নিৰ্বাচনী ধুমুহা বা নিৰ্বাচনী যি ঢৌ সেই ঢৌ পৰিলক্ষিত হৈছে আৰু যিহেতু এই মুহূৰ্তত মই মাজুলীত আছো সত্যপীঠ মাজুলীত আজিৰ দিনটোৰ পৰা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব মই প্ৰথমে সামগ্ৰিক পৰিৱেশ দেখুৱাই ল'ব বিচাৰিছোঁ কিয়নো পুৱাৰ ভাগৰ পৰা প্ৰতিকূল বতৰ মুষলধাৰ বৰষুণ আৰু মুষলধাৰ বৰষুণৰ মাজত কিন্তু শ আচলতে যিসকল কাৰ্যকৰ্তা আছে মাজুলী জিলাৰ বিভিন্ন প্ৰান্তৰ যিসকল কাৰ্যকৰ্তা আছে তেওঁলোক ওলাই আহিছে মুষলধাৰ বৰষুণকো নেওচি তেওঁলোক ওলাই আহিছে আৰু ওলাই আহি এনেদৰে এতিয়া শাৰী পতা দেখিবলৈ পোৱা গৈছে যি দৃশ্য News18 অসম নৰ্থ ইষ্টৰ প্ৰতিগৰাকী দৰ্শকক এই মুহূৰ্তত দেখুৱাইছো সেই দৃশ্য দেখা পালে সেই দৃশ্য দেখাৰ পিছতেই আচলতে বুজি উঠিব যে মাজুলীৰ পৰিৱেশ বৰ্তমান সময়ত কেনেকুৱা মুষলধাৰ বৰষুণ পুৱাৰ ভাগৰ পৰা মুষলধাৰ বৰষুণ ডেৰাডেপেৰা বৰষুণ কিন্তু তাৰ মাজতো এই যিসকল বিজেপি কাৰ্যকৰ্তা কৰ্মকৰ্তা সেইসকল লোকৰ মাজত কিন্তু আনন্দৰ ঢৌ দেখিবলৈ পোৱা গৈছে প্ৰতিগৰাকী লোকৰ মাজতে কিন্তু আনন্দৰ এক লহৰ দেখিবলৈ পোৱা গৈছে কিয়নো কালিৰ দিনটোতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মাজুলীত উপস্থিত হ'ল আৰু মাজুলীত উপস্থিত হোৱাৰ পিছত আজিৰ দিনটোৰ পৰা আচলতে যি নিৰ্বাচনী প্ৰচাৰ সেই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু চাইকেল ৰেলী বিশাল চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰায় 13 কিলোমিটাৰ দৈৰ্ঘ্যৰ যি পথ সেই পথ আচলতে মুখ্যমন্ত্ৰীগৰাকীয়ে চাইকেল ৰেলীৰ বিশাল চাইকেল ৰেলীৰে আচলতে তেওঁ আগবাঢ়ি যাব আৰু প্ৰতিগৰাকী লোকৰ মাজত মাজুলীৰ প্ৰতিগৰাকী লোকৰ মাজতে তেওঁ আচলতে যি নিৰ্বাচনী যি আচলতে জ্বৰ বা নিৰ্বাচনী যি বতাহ সেই বতাহ লগাবলৈ চেষ্টা কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত মোৰ সৈতে উপস্থিত আছে মাজুলী জিলাৰ বিজেপিৰ যি সভাপতি বীৰেণ শইকীয়া এই মুহূৰ্তত উপস্থিত আছে প্ৰথমে আপোনাৰ ওচৰলৈ আহিছো কি ক'ব যিহেতু প্ৰতিকূল বতৰ পুৱাৰ পৰা বৰষুণ তাৰ পিছতো কিন্তু এনেদৰে হাজাৰ হাজাৰ যিসকল কৰ্মী আছে কাৰ্যকৰ্তা আছে তেওঁলোক কিন্তু ওলাই আহিছে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই আৰু কিছু সময়ৰ পিছত মাজুলী মিনি ষ্টেডিয়ামত উপস্থিত হৈ পেলাই ইয়াতে 4 সহস্ৰাধিক চাইকেল আৰোহীৰ সৈতে একেলগে শোভাযাত্ৰা কৰিব
তার কারণে ইতিমধ্যে সমগ্র মাজুলীর পৰা হিল দল ভাঙি আপোনালোকে দেখিছে সাইকেল আৰোহি সকল আহিছে দলীয় কাৰ্যকৰ্তা সকল আহিছে ৰাইজ আহিছে আৰু সুদীৰ্ঘ 13 কিলোমিটাৰ পথ সাইকেল শোভাযাত্ৰা কৰি নামনি মাজুলী মোহৰিচুক কলেজৰ খেলপথাৰত এই কাৰ্যক্ৰম সমাপ্ত হ'ব আৰু ইয়াৰ জৰিয়তে অসমৰ মাননীয় মুখ্যমন্ত্ৰীৰ প্ৰতি ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি অসমবাসী ৰাইজৰ লগতে মাজুলীবাসী ৰাইজৰ যি শ্ৰদ্ধা মৰম এই মৰম প্ৰকট হৈ পৰিছে এটো প্ৰতিকূল বতৰত এনেধৰণে বৰষুণৰ বতৰ হিল দল ভাঙি ওলাই অহা মানে যে আহিবলগীয়া দেশৰ সাধাৰণ নিৰ্বাচনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে দেশৰ প্ৰধানমন্ত্ৰী আসনত অধিষ্ঠিত কৰিবৰ কাৰণে মাজুলীৰ সন্মানীয় ৰাইজে সংকল্প গ্ৰহণ কৰিছে আজিৰ দিনটোৰ পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে এই যাত্ৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত 17 তাৰিখ পৰ্যন্ত ইতিমধ্যে তেওঁ কাৰ্যসূচী প্ৰস্তুত কৰিছে মাজুলীতে প্ৰথম তেওঁ কাৰ্যসূচী আৰম্ভ কৰিছে এইটো আমাৰ কাৰণে অতি সৌভাগ্যৰ কথা অসমৰ সৰ্বজন সমাদৃত মুখ্যমন্ত্ৰীগৰাকীয়ে এই পবিত্ৰ ভূমি বিভিন্ন জাতি জনগোষ্ঠী মিলনৰ ক্ষেত্ৰ এই মাজুলীৰ পৰা ৰাজনৈতিক আনুষ্ঠানিক প্ৰচাৰ কাৰ্য আৰম্ভ কৰিব আৰু মাজুলী সমগ্ৰ ৰাইজৰ যি শ্ৰদ্ধা ভক্তি তেখেতৰ প্ৰতি ইয়াক উজাৰি দিছে নিশ্চয়কৈ আৰু এগৰাকী বিশেষ আচলতে কৰ্মকৰ্তা বিশেষ এগৰাকী যুৱ মৰ্চাৰ কেন্দ্ৰীয় কিষাণ মৰ্চাৰ কেন্দ্ৰীয় সম্পাদকগৰাকী এই মুহূৰ্তত উপস্থিত আছে বিতুপন দলে নামেই আচলতে মাজুলীবাসীৰ বাবে চিনাকি নাম বিতুপন দলে বুলি ক'লে মাজুলীৰ প্ৰতিগৰাকী লোকে চিনি পায় মাজুলীৰ সৰুৰ পৰা ডাঙৰলৈকে প্ৰতিগৰাকী লোকৰ মাজত প্ৰতিগৰাকী লোকৰ অন্তৰত স্থান দখল কৰিবলৈ সক্ষম হোৱা এগৰাকী হৈছে কিষাণ মৰ্চাৰ ৰাজ্যিক সম্পাদক বিতুপন দলে কি ক'ব মাজুলীত যিহেতু নিৰ্বাচনৰ যি জ্বৰ সেই জ্বৰ দেখিবলৈ পোৱা গৈছে আৰু মুখ্যমন্ত্ৰীগৰাকী কালি আহিল আৰু আজি এই বিশাল যি চাইকেল ৰেলী অংশগ্ৰহণ কৰিব অনুভৱ কেনেকুৱা আৰু কি ক'ব আপোনালোকে নিশ্চয় দেখিছে আজি আমাৰ মাজুলীত আমাৰ মাননীয় মুখ্যমন্ত্ৰী কৰ্মদক্ষ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যোৱাকালি আহি আমাৰ মাজুলীত আছে আৰু 11 বজাৰ লগে লগে তেখেতে আজি চাইকেল ৰেলী কাৰ্যসূচী শুভাৰম্ভ কৰিব আৰু আজি মাজুলীৰ পৰা আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু আপোনালোকে নিশ্চয় দেখিছে ৰাইজৰ যি অহাৰী ৰাইজৰ যি সহযোগিতা ইয়াতে আমি নিশ্চিতভাৱে ক'ব পাৰোঁ যে এবাৰ মাজুলীত আমাৰ প্ৰক্ষেপিত প্ৰাৰ্থী তপন গগৈ ডাঙৰীয়াই আমাৰ 50,000ৰো অধিক ভোটত আমাৰ জয়লাভ কৰিব বিশাল জনসমৰ্থনেৰে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হ'ব ৰাইজে উন্নয়নৰ পক্ষত আছে আৰু এবাৰ আমাৰ ভাৰতীয় জনতা পাৰ্টীয়ে অকল উন্নয়নৰ এজেণ্ডালৈ কাম কৰিছে যিহেতু আপোনালোকে নিশ্চয় দেখিছে যে মাজুলীত দুখনকৈ দলং কালচাৰেল ইউনিভাৰ্চিটিৰ পৰা আদি কৰি ৰাস্তা পদূলি সকলো ধৰণৰ উন্নয়নমূলক কাম কৰিছে আৰু মাজুলীৰ ৰাইজ উন্নয়নৰ পক্ষত আছে উন্নয়ন পক্ষত ভোট দিব আৰু বিপুল ভোটত জয়ী কৰাই তপন গগৈ ডাঙৰীয়াক লোকসভালৈ নিৰ্বাচিত কৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এই মুহূৰ্তত আমি সেই আজি সামগ্ৰিক পৰিৱেশ সেই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ মই অলপ তললৈ যাম মোৰ সতীৰ্থগৰাকীয়ে যিসমূহ দৃশ্য সেই দৃশ্যসমূহ দেখুৱাই থাকিব যিহেতু তলত বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক সেই লোকসকলে আচলতে ভিৰ কৰিছে লোকসকল এই মুহূৰ্তত যদি কওঁ গড়মূৰ যি মিনি ষ্টেডিয়াম সেই গড়মূৰৰ মিনি ষ্টেডিয়ামত ইতিমধ্যে ভিৰ কৰিছে প্ৰতিগৰাকী লোকে কণ কণ যিসকল আচলতে যুৱক আছে সেই যুৱকসকলৰ সমান্তৰালকৈ আচলতে যিসকল জ্যেষ্ঠ লোক আছে তেওঁলোকো এই মুহূৰ্তত উপস্থিত এই স্থানত আৰু মই মাজুলীৰ সত্ৰপীঠ মাজুলীৰ যিহেতু মিনি ষ্টেডিয়ামৰ পৰিৱেশ দেখুৱাই আছো মিনি ষ্টেডিয়ামত এই পৰিৱেশ এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে যুৱকসকল আহিছে সমান্তৰালভাৱে যিসকল পুৰুষ আছে বৰষুণৰ বাবে কাৰ্যসূচীৰ বা সময়ৰ কিছু সাল সলনি হ'ব পাৰে নেকি অসীম জয়ন্ত নিশ্চয়কৈ যিহেতু পুৱাৰ ভাগৰ পৰা মুষলধাৰ বৰষুণ বুলি মই ইতিমধ্যে উল্লেখ কৰিছোঁ 10 বজাত আচলতে যি এই বিশাল চাইকেল ৰেলী এই বিশাল চাইকেল ৰেলী আৰম্ভ কৰাৰ কথা আছিল কিন্তু ইতিমধ্যে 10 বাজিবলৈ মাজত মাত্ৰ 10 মিনিট বাকী ৰৈছে গতিকে কিছু হয়তো পলম হ'ব পাৰে কিয়নো মুখ্যমন্ত্ৰীগৰাকী বৰ্তমান সময়ত আচলতে মাজুলীত যদিও আছে কিন্তু যি প্ৰতিকূল বতৰৰ বাবে মাজুলীৰ বিভিন্ন প্ৰান্তৰ যিসকল কৰ্মকৰ্তা তেওঁলোক এতিয়াও আহি পোৱা নাই বা আহি পাবলৈ হয়তো কিছু পলম হ'ব কিন্তু 11 বজাৰ ভিতৰত এই যি কাৰ্যসূচী এই কাৰ্যসূচী কিন্তু আৰম্ভ হোৱাৰ পূৰ্ণ সম্ভাৱনা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে কাৰ্যকৰ্তাসকলে সেই কথা উল্লেখ কৰিছে জয়ন্ত ধন্যবাদ অসীম আপোনাক আমি পৰৱৰ্তী সময়ত পৰৱৰ্তী বুলেটিনত পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে মুখলধাৰ বৰষুণ কিন্তু বৰষুণক নেওচি কৰ্মকৰ্তাসকল হাতে হাতে চাইকেল লৈ ওলাই আহিছে গড়মূৰ মিনি ষ্টেডিয়ামলৈ আৰু ইয়াৰ পৰাই হয়তো কিছু পলম হ'ব বৰষুণৰ বাবে কিন্তু বিশাল চাইকেল ৰেলী আৰম্ভ হ'ব ক্ষন্তেক সময়ৰ পিছতে উপস্থিত হ'বহি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীৰ আগমনক লৈ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰিছে মাজুলীত
লোকসভা নির্বাচনের পূর্বে প্রদেশ কংগ্রেসত অব্যাহত আছে ভয়ঙ্কর খহনিয়া। শতবর্ষ গরকা কংগ্রেস দলের ভেটি এফালের খহিছে অসমত। ইজনের পিছত সিজন কংগ্রেস নেতাই এড়িছে দল, নেতা পালি নেতাই নহয়, কংগ্রেসী সমর্থক সকলেরও মোহভঙ্গ ঘটিছে কংগ্রেস দলের প্রতি। নির্বাচনের প্রাক মুহূর্তত এতিয়া নির্বাচনী প্রচার চলাতো দূরের কথা, কংগ্রেসের কার্যালয় চলাবলেও নাই কর্মী। অভ্যন্তরীণ বিসম্বাদ, দলীয় অন্তর্কণ্ডল, শীর্ষ নেতৃত্বের প্রতি থাকা বিষোদ্গারের পাছতে এতিয়া খহনিয়া অব্যাহত আছে কংগ্রেস দল, ধুরাহুরে খহিয়ে আছে কংগ্রেস। প্রদেশ কংগ্রেসের কেবাজনও সাধারণ সম্পাদকে দল ত্যাগ করেছে ইতিমধ্যে। একদরে কংগ্রেসের কেবাজনও বর্তমানের বিধায়কে মুকলিক সমর্থন করেছে বিজেপি দলক। সরকারক সমর্থন আগবাই কেবাজনও বিধায়কে দলের অনুশাসন ভঙ্গ করাই নহয়, দলের প্রতি থাকার দায়িত্বও এড়িছে। সমস্যায় জর্জরিত কংগ্রেস দলের কর্মীর তীব্র গতি হ্রাস পাইছে। এতিয়া নিশাটোর ভিতরতে বহু কংগ্রেসী নেতাই সলনি করেছে দল, যার ফলত এতিয়া কংগ্রেসক লোকসভা নির্বাচনের প্রার্থী সকলে এমুঠিমান কর্মী সমর্থকক লগত লৈ প্রচার চলাবলগিয়া হয়েছে। কংগ্রেসের প্রার্থীর এতিয়া হেমেকা প্রচারের বিপরীতে বিজেপির প্রার্থী সকল বা মিত্রজোটর প্রার্থী সকলে জোরদার গতিত চলাইছে প্রচার অভিযান। কলিয়াবরত প্রচার অভিযানত রসিকতারে ভোটার রাইজক আকর্ষণ করার চেষ্টা কামাখ্যা প্রসাদ তাসার। মন্ত্রী কেশব মহন্তক প্রথমে গামোচা পিন্ধাবল কামাখ্যা প্রসাদ তাসায় কলে আমার দাদা, আমাত আগতে আহিছে। দীপক দাস ডাঙরিয়া আমার পার্টি মহোদয় জিতেন কাউন্সিলর। হ্যাঁ, দীপক দাস বেলেগ নাম নামা দিব জেন হয়ে যাব। কাউন্সিলর মানে পয়সা নাপালে কাউন্সিলর কান্দিয়ে থাকি। আমার প্রভারী অনিমেষ দাস এখনই গামোচারে আদরণি জানাব। আৰু এনেদৰেই প্ৰচাৰ অভিযানত সন্মানসূচকভাৱে নিজৰ গামোচাখন প্ৰথমে মন্ত্ৰী কেশৱ মহন্তক পিন্ধাবলৈ দিলে। আর এনেদরে প্রচার অভিযান চলালে মিত্রজোটর প্রার্থী কামাখ্যা প্রসাদ তাসার প্রথম অবস্থাত কাজিরঙা সমষ্টি অগপয় দাবি করেছিল যদিও বিজেপিয়ে প্রার্থী প্রক্ষেপ করাতো কোনো ধরনের অসন্তুষ্টি নাই অগপ কর্মকর্তার মাজত। আর মন্ত্রী কেশব মহন্তর উপস্থিতিত এনেদরে প্রচার অভিযান চলালে কামাখ্যা প্রসাদ তাসায়। আর ইয়ার সুতরাং লাইভ আওয়ার বিদায় লৈছো, নমস্কার। ভারতর গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। আজি